नमस्कार कि खबर आपनालोकर एजनी मय एया 15 जुलाई भिडियो आकु दे लगते सब गुटेखिनि मिलाइ दिसु आजि आरो एया आमार खुमटाय शिव मन्दिर बरनिया परिबेखतु जाबले पाले मनतु ভাল লাগি যায় তার পোয়ালিটো বার্থডে আছিল মানে মোৰ ভতিজাটো হে কাৰণে তার বার্থডে বুলি মন্দিৰলৈ পা গৈ আহিলোগে ভাইয়ে ককাক খেল দেখিছে নাই কেনেকুৱা খেলিছে টুকু পাই কব নোৱাৰা হৈ থাকে একদম টুকু যে ভাইক কিমান মৰম কৰে বোকাখাটৰ চিলড্ৰেনছ হোম বুলি এখন আছে ন তাতে আমি বার্থডে পাতিলোঁ পোৱালিটোৰ তাৰপৰা টুকুৰ পুৰণা সুইমিং পুললৈ গ'লোঁ ভিতৰৰ ভাইদেউ ক'ব দিয়াৰ কাৰণে নকৰিলোঁ হেল্ল' এভৰিওৱান কি খবৰ আপোনালোকৰ মোৰ মাতটো শুনি চাই গম পাইছে আপোনালোকে মোৰ কেনেকুৱা খবৰ হ'ব পাৰে খবৰ বৰ ভাল নহয় গাটো অকণমান বেয়া হৈ আছে কিন্তু মই আজি কথা এটা জনাম বুলিহে আপোনালোকক মানে এনেকৈ ভিডিঅ' কৰিছোঁ আচলতে মই এতিয়া খানা বনাই আছোঁ খানা মানে কি আৰু দুটা আঢ়ৈটা বজাত টুকুৰ স্কুল ছুটি দিব ন ত' সি অহাৰ আগতে ভাতটো বনাই মেলি আজৰি হৈ থাকোঁ তাৰপিছত কথাটো হ'ল এনেকুৱা আচলতে আমি ভাত বনোৱাটো নহয় যদি ভাবি চাওঁ মানে ভাতেই বুলি নহয় মানে আমি যদি ভাবোঁ মানে কুকিং কেন বি এ থেৰাপী মানে মোৰ মতে দেই কালি মই অৰ্চনাবাৰ পোষ্ট এটা পাইছিলোঁ যে মানুহ ভাগৰুৱা হৈ আহিও তেওঁ মানে ভাত বনাইছে তেওঁ হোষ্টেলত থকা ছোৱালীকেইজনীৰ কাৰণে বিভিন্ন ধৰণৰ ব্যঞ্জন বনাইছে ত' মই ভাবিলোঁ কি মোৰ গাটো ভাল নহয় ৰাতিপুৱা কালি ৰাতিপুৱা জ্বৰ পূৰা দৰৱ খাইছোঁ ৰাতিপুৱা সেইকাৰণে অকণমান ভাল পাইছোঁ এতিয়া হ'লেও সচৰাচৰ কৰা কামখিনিতো কৰি থাকোঁ মানে মানুহজনে কৰি দিছে তথাপিও কিছুমান কাম কৰিবলৈ দিবলৈ বেয়াও লাগে নহয় হয় নহয় বাৰু ত' সেইকাৰণে মই ভাবিছোঁ কি মই ভাত বনাই চাওঁ কেনেকুৱা লাগে এই যে মই ভাত বনালোঁ এটাৰ পিছত এটা বস্তু বনাই গৈ আছোঁ চব্জি বনালোঁ পকৰি বনালোঁ এতিয়া মনলৈ আহিছে জাষ্ট ভিডিঅ' এটা দেখিলোঁ টপিংছ অফ লাভ আপোনালোকে চাগে ইনষ্টাগ্ৰামৰ পেজত পাইছে তেওঁ এটা মানে কঁঠালগুটি চাটনি বনাইছে মই ভাবিলোঁ কি ময়ো বনাওঁচোন এই যে মই বনাই আছোঁ নহয় ভাতটো বনাওঁতে বনাওঁতে মানে মোৰ কেলৈ জানো মানে অট'মেটিক যেন মোৰ বেমাৰটো মানে নাইকিয়া হৈ গৈ আছে মোৰ তেনেকুৱা লাগিছে গাটো মানে কি ভাল লাগি গৈছে সঁচাকৈ মানে আমি যদি চেষ্টা কৰোঁ কিবা এটা বস্তু ভালকৈ ভাবিবলৈ নহয় মানে ত' ঠিক আছে মানে ভাল যিকোনো বস্তু ভাল লাগিব পাৰে যেনেকৈ মই এতিয়া ভাত বনাই আছোঁ সেইটোও মোক কৰি ভাল লাগিছে মোৰ গাটো একদম মানে ভাল নহয় দুৰ্বল দুৰ্বল ফিল হৈ আছে তথাপিতো মই ভাত যে বনাই আছোঁ মোৰ মনটো কিবা এটা ভাল হৈ আছে আপোনালোকে চাগে ধৰিব পাৰিছে মোৰ চকুবোৰ ৰঙা ৰঙা পৰি আছে ভাইৰেল হৈছে নেকি নাজানো এইফালে কাইলৈ টুকুৰ স্কুলত মানে ইণ্টাৰেকশ্যন প্ৰগ্ৰামো আছে তালৈও যাব লাগিব সেইকাৰণে যেনে হ'লেও মই গা ভাল কৰিবই লাগিব আজি আৰু ইমানখিনি কথাই ক'লোঁ বাকী ভিডিঅ'টো এইটো মই কেতিয়া দিম সেইটো নাজানো খালি ভিডিঅ'টো কৰি কথাকেইটা মনৰ যেতিয়া আহিলে মনলৈ সেইকাৰণে বোলো আপোনালোকক কৈ থৈ দিওঁ কেতিয়াবা ভাত বনাই চাবচোন ভাতেই বুলি নহয় যিকোনো এটা আপুনি ভাল পোৱা কাম কৰি চাব গা বেয়া হৈ থকা অৱস্থাত যদি কৰিব পাৰে আৰু একদম যে বিচনাত পৰি থাকিলে উঠি আহি কৰিব সেইটোও নহয় কৰিব পৰা অৱস্থাত কৰি চাবচোন এনেই কিবা বস্তু এটা ভাল লাগি যাব মনটো ভাল মানে আপোনাৰ শৰীৰটো এনেও ভাল হৈ আহিব মোৰ মনৰ কথা আকৌ দেই আপোনালোকক জনালোঁ আৰু বনাই দিলোঁ কঁঠালগুটিৰ পিটিকা মানে চাটনি পকৰি বনালোঁ গধূলি সময়ত মোৰ ভীষণ জ্বৰ উঠিলে শুকুৰবাৰ সেইদিনাখন যোৱা সপ্তাহৰ তাৰ আগৰ সপ্তাহৰ কথা টুকুৱে মোক কেনেকৈ মানে পানী সেক দিছে চাওকচোন বেচেৰাটো মোৰ কিবা এটা হ'লে যে সি বৰ ভয় খায় তাৰপিছত এয়া দেখিছেনে পিছদিনাখন শনিবাৰে তাৰ ৰিজাল্ট দিয়াৰ কাৰণে গৈছিলোঁ স্কুল এতিয়া ৰিজাল্টৰ মানে কোক পাৰ্টিহে হয় নেকি লালমোহনৰ পাৰ্টি নহয় মানে আজিকালি হয় বাৰু দেওবাৰৰ পৰা টুকুৰো গা বেয়া হ'ল সেইকাৰণে তাক এনেকৈ ব্ৰেডৰ লগত কিবা বনাই দিছিলোঁ মই এইদৰে মাংসৰ ভাত দিলোঁ তাক পিছদিনাখন তাৰ গা বেয়া হ'ল যে দেওবাৰৰ পৰা তাক ডক্টৰৰ ওচৰত লৈ গ'লোঁ লৱাৰ আছাম হস্পিটেলখন আমাৰ ঘৰৰ ওচৰতে হয় তালৈকে লৈ গ'লোঁ বাৰু এয়া নক'ব আৰু ডক্টৰ দেখাবলৈ গৈ এয়া টুকুৰ মাহীয়েকে দিছে দেই কালাৰ পেঞ্চিল সি কেনেকুৱা ভাল পাইছে এয়া তাৰপিছত দেওবাৰ ঘৰৰ কৰা আদা খেতিৰ আদা বৰলীয়া মাছৰ এনেকৈ পিটিকা বনালোঁ তাৰপিছত মাছ ফ্ৰাই এয়া মোৰ চকু বেমাৰ লাগিলে ন শুকুৰবাৰৰ পৰা চকু বেমাৰ নক'ব আৰু এই চকু চৰহা বেমাৰটোৱে তেজ খাই দিছে মোৰ আজিলৈকে ভালকৈ ভাল হোৱা নাই তাৰপৰা ইণ্ডিপেণ্ডেন্স ডে' বুলি ওলাই গ'লোঁ গধূলি যিয়ে নহওক আৰু গাড়ীখনতে ঘূৰি থাকিলে এপাক এনেই এয়া বঙাইগাঁওখন গোটেইখন মানে আৰু তিৰংগা পতাকা ৰঙেৰে ভৰি আছে এয়া দেখিছেনে ৱাকিং জ'ন বঙাইগাঁৱৰ তাতে কালি জয়বৰুৱা আহিছিলে ইমান ভিৰ এয়া ৰোল এটা খাই মেলি সামৰিলোঁ আজি ভিজি